নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে আজি লৈছো ৰাউন্ড কালাৰ নেক ডিজাইন কুৰ্তিৰ কাটিং আৰু ষ্টিচিংৰ ভিডিঅ' লৈ আহিছো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে কুৰ্তিটোৰ মেইন ফেব্ৰিকটো ডাবল ফোল্ড কৰি লৈছো তাৰ পিছত কুৰ্তিটো জুখত লিনেন কাপোৰটো কাটি লৈ মেইন ফেব্ৰিকটোৰ ওপৰত পাৰি লৈছো তাৰ পিছত 1 ইঞ্চ এক্সট্ৰা কৈ ৰাখি সেম জুখত কাটি লৈছো We'll ever trust, yeah. No, I don't wanna waste what's left. Same এই পদ্ধতিতে মই ব্যাক পার্ট আৰু ফ্ৰন্ট পার্টটো কাটি ললো Through the wastelands, প্ৰথমতে মই হাতৰ কাপোৰটো সিলাই কৰি লৈছো and on we'll go. Through the wastelands, through the highways, and on we'll go. দুখন হাতৰ কাপোৰটো সিলোৱা হৈ গল এতিয়া ফ্ৰন্ট পাৰ্টটো ৰাউন্ড সিলাই কৰি দিয়া হৈছে ফ্ৰন্ট পাৰ্ট নেক ডিজাইনৰ মাৰ্ক কৰি দিয়া ধৰণে সিলাই কৰি দিয়া হৈছে The way melodies we haven't played. No, I don't want no rest. যদি আপোনালোকে ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি সিলাব বিচাৰে তেনেহলে মোৰ লগত যোগাযোগ কৰিব পাৰে I don't wanna miss a beat. And on বেক পাৰ্টটো মাৰ্ক কৰা ধৰণে সিলাই কৰি দিয়া হৈছে through the highways. এটা শোল্ডাৰটো জয়েন কৰি দিয়া হ'ব কলাৰৰ ডিজাইন দিবৰ বাবে কাপোৰটো কাটি লৈ সিলাই কৰি দিয়া হৈছে Through the wastelands, through the highways, and on we'll go. নেক ডিজাইন দিবৰ বাবে কলাৰটো কাটি লৈ সিলাই দিয়া হ'ল এতিয়া কুৰ্তিটোৰ লগত কলাৰটো জয়েন লগাই সিলাই দিয়া হ'ব আপোনালোকে এনে ধৰণৰ সৰু সৰু সিলাই টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব Thousands, and we'll grow in number. কলাৰটো জয়েন লগাই সিলাই দিয়া হৈ গ'ল Sun, turn us to thousands. And on we'll go. Through the wastelands. মোৰ ভিডিঅ'সমূহ আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ এনেকৈ মোক সাপোৰ্ট কৰি যাব আগন্তলৈকে আৰু ভাল নতুন ভিডিঅ'সমূহ আগবঢ়াই যাম Through the wastelands, through the highways, and on we'll go. কলাৰটো লগোৱাৰ পিছত ফাইনেল লুক এনেকুৱা হৈছে এতিয়া হাতৰ কাপোৰটো জয়েন লগাই সিলাই দিবলৈ ওলাইছো Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading. ফাইনেলি সিলোৱা হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব And on we'll go. Through the wastelands, through the highways, till my shadow turns to sun rays.